গাইস পোনপ্ৰথমে মই স্বাগতম জনালো মোৰ এলবি টেকনিক্যাল টিউটোৰিয়েল চেনেলত আপোনালোকক আজিৰ ভিডিঅ'ৰ টপিকটো হ'ল আমাৰ আৰ্থিং টেষ্টিং মানে আৰ্থিং ৰেজিষ্টাৰ টেষ্টাৰ লগত কেনেকৈ আৰ্থিংটো চেক কৰে হেতু মই আপোনালোকক ধুনিয়াকৈ দেখুৱাই যাম মানে ডিজিটেল আৰ্থিং টেষ্টাৰ লগত মই চেক কৰিম ইটো আৰ্থিংটো কেনেকৈ চেক কৰে আপোনালোকক দেখুৱাম ধুনিয়াকৈ বুজি পাব আপোনালোকে হেখলৈ ধুনিয়াকৈ চাই যোৱা আৰু ইটো আৰ্থিংটো বনাওতে আমাৰ কি সামগ্ৰিক লাগিছে আৰু আমি ইটোনো কেনে ধৰণৰ বনাইছো ইটো আৰ্থিংটো আপোনালোকক ধুনিয়াকৈ কৈ যাম কি সামগ্ৰিক লাগিছে কেনে ধৰণে বনাইছো আৰু কিমান ৰেজিষ্টেন্স আহিছে আমাৰ ইটো আৰ্থিংটো হেতুও মই আপোনালোকক দেখুৱাই যাম হেখলৈ ধুনিয়াকৈ চাই যোৱা আপোনালোকে নিশ্চয় বুজি পাব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে কোনোবাই সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লোৱা আৰু লগতে নটিফিকেশন বেল আইকনটো প্ৰেছ কৰি শেয়াৰ কৰি দিবা আৰু এনেকৈ নতুন টপিকৰ ওপৰত মই ভিডিঅ' বনাই থাকো আপোনালোকে মোৰ ভিডিঅ'ত হাউস ওয়াৰিং হওক ডিবি ড্ৰেছিং হওক মোবাইল ৰিপেয়াৰিং হওক গুটেই দেখা পাব মই হেবিলাক ভিডিঅ' আহি থকা ভিডিঅ'বিলাক বনাম অলৰেডি মই মোবাইল ৰিপেয়াৰিংৰ এটা ভিডিঅ' বনাইছোৱে তো আপোনালোকে যদি চোৱা নাই মোৰ আই বটমত যাই কেনে চাব পাৰে ঠিক আছে মই আজিৰ ভিডিঅ'টো আৰম্ভ কৰো এটো হল আমাৰ ডিজিটেল ৰেজিষ্টাৰ আৰ্থিং টেষ্টাৰ হয় এটো লগতে মই আজি আৰ্থিং চেক কৰিম আগতে এটো লগত আৰ্থিং চেক কৰাৰ আগতে মই অকমান এনিমেচনত আপোনালোকক বুজাব চেষ্টা কৰিম আপোনালোকে চাই লোৱা তাৰ পিছত মই প্ৰেক্টিকেলিও দেখুৱাই যাম আপোনালোকক আমাৰ এটো ডিজিটেল মিটাৰৰ ওপৰত প্ৰপৰ জাগাত P1 E1 E2 P2 এনেকা ধৰণৰ লিখা থাকে পোনপ্ৰথমে আমি E1 আৰু P1 টো লুপ কৰি ল'ব লাগিব তাৰ পিছত 10 মিটাৰ ডিসটেন্সত এটা ৰড পুটিব লাগিব আকৌ 20 মিটাৰৰ ডিসটেন্সত এটা ৰড পুটিব লাগিব তাৰ পিছত P2 ৰ পৰা এটা 10 মিটাৰত কানেক্ট দিলে হল আৰু E2 ৰ পৰা 20 মিটাৰত দিলে হল এটো কোনো ধৰণৰ দিব পাৰে আপোনালোকে যিকোনো দিব পাৰে মানে E2 টো আমি 10 মিটাৰত দিব পাৰো আৰু P2 টো আমি 20 মিটাৰত দিব পাৰো এটো উল্টা হলে কোনো কথা নাই যিকোনো এটা দিব পাৰে এটো হল আমাৰ আৰ্থিং পিট হয় তাৰ পিছত আৰ্থিং পিটত আমি P1 আৰু E1 ৰ পৰা মানে লুপ কৰাটো তাতে মানে ক্ৰকডাইল ক্লিপ এটা আহে ক্ৰকডাইল ক্লিপটো এটা খেপে দিলে হল চেপা মাৰি দিলে হল এটা মই আপোনালোকক প্ৰেক্টিকেলি দেখুৱাও চাই লোৱা প্ৰথমে আমি এটা বেটাৰী লগাই লম অলপমান টান হৈ আছে আমাৰ টোটাল এতে 6টা বেটাৰী খাব ধুনিয়াকৈ এনেকুৱা লগাই ললে হল বেটাৰী বিলাক আমাৰ এতিয়া দুটা খুঁটি আছে এটো আমি মোটামুটি এটা 10 মিটাৰত দিব লাগিব এটা 20 মিটাৰত পুটিব লাগিব ইফালে তাৰপিছত ইটো আমি কি কয় E1 আৰু P1 শট কৰি ল'ব লাগিব এই দুটাটো E1 আৰু P1 শট কৰিব লাগিব এটা ঠিক আছে E1 আৰু P1 শট কৰিলো এটা আমি এই দুটাৰ পৰা প্ৰব দুটা আছে আমাৰ ইটো আমাৰ কিবা যাব এই এটা ইলেক্ট্ৰডত লাগব মানে পিডত আৰ্থিং পিডত এই দুটা আমি মানে 10 মিটাৰ আৰু 20 মিটাৰ এটা পুটি লম এতিয়া তো লৈ যা আমাৰ এইবিলাক প্ৰপৰ লগতে এইবিলাক ওয়্যাৰ অলৰেডি আহে এটা 10 মিটাৰ 20 মিটাৰ এনেকুৱা অলৰেডি আহে আমাৰ এটো হয় আমাৰ ক্ৰকডাইল ক্লিপ বুলি কয় এটো ক্ৰকডাইল ক্লিপ আৰু এটো আমাৰ ৰড হয় এটো অলৰেডি আমাৰ মানে এটো আৰ্থিং ৰেজিষ্টাৰ টেষ্টাৰ লগতে আহে এটো এক্সট্ৰাকে কিনিব নালাগে এটো আমি এটা প্ৰথমে 20 মিটাৰত পুটি লম অকমান মাটিটো ঢিলা চাই অকমান জিকা চাই জাগাত পুটিব ইমান শুকান জাগাত পুটিব নালাগে ইমান শুকান জাগাত পুটিলে ইমান ভাল নহয় অকমান মানে জিকা চাই পুটিলে হল এটো আমি এটা 20 মিটাৰত পুটি ললো এটো আমি এতিয়া P2 ত খুমাই লম এটো P2 বা E2 যিকোনো এটা দিব পাৰা P2 E2 লগত কোনো কথা নাই এটো হল 10 মিটাৰত দিম আমি এতিয়া 10 মিটাৰ ডিসটেন্সত এটো এটা 10 মিটাৰ ডিসটেন্সত দিম
তাৰ পিছত আমি ইটোত সোমাই দিম তো আপোনালোকে যিকোনো দিব পাৰা ইটো পিটো লগত কথা নাই তো আমি 10 মিটাৰত লগাই ললো ধুনীয়াকৈ এতিয়া আমি এইটো মই আৰু এবাৰ আপোনালোকক দেখুৱাই লওঁ এইটো প্ৰপ দুটা আমি এই দুটা অলৰেডি লুপ প্ৰপ আহে এনেকুৱা ইটো প্ৰপটো আমি এটা E1 আৰু এটা P1 মানে লুপ কৰি ল'ব লাগিব তাৰ পিছত ইটো ক্ৰকডাইল ক্লিপটো আমাৰ আৰ্থিং পিটত যাব এইটো আমাৰ আৰ্থিং পিটত লাগিব এইটো হ'ল আমাৰ আৰ্থিং পিট এইটো আৰ্থিংটো কেনেকৈ বনাইছো মই আপোনালোকক অকমান দেখুৱাম চাই লোৱা অকমান আগতে মই টেষ্ট কৰি দেখুৱাই লওঁ এইটো টেষ্ট কৰাৰ আগতে আমি পোনপ্ৰথমে 20 ohmছত সেট কৰি ল'ব লাগিব আমি পোনপ্ৰথমে 20 ohmছত সেট কৰি ললো এতিয়া টেষ্ট বটনটো প্ৰেছ কৰিলে মানে এটা ৰিডিং শো কৰিব এটা আপোনালোকে চোৱা দেখছে ৰিডিং শো কৰিছে এতিয়া মই আপোনালোকক হল কৰি দেখুৱাও কিমান আহিছে আমাৰ আৰ্থিংটো আমাৰ 0.39 আহিছে আমাৰ বহুত ভাল আৰ্থিং আহিছে এইটো মোটামুটি 2লৈকে মানা যায় আৰ্থিংটো এতিয়াটো আমাৰ বহুত কমে আছে 1ৰ তলত আছে 0.39 1ৰ তলত আছে আমাৰ 0.39 ohms আছে আমাৰ এইটো এতিয়া মই আপোনালোকক নেক্সট আৰ্থিংটো দেখুৱাৰ আগতে মানে এইটো আৰ্থিংটো আমি কেনেকৈ বনাইছিলো এইটোৰ বিষয়ে অকমান ডিটেইলছ দি লওঁ আপোনালোকে চাই যোৱা আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লবা আৰু লগতে নটিফিকেশন বেল আইকনটো প্ৰেছ কৰি শেয়াৰ কৰি দিবা আৰু কাৰোবাৰ যদি কিবা খুদিব লগা কোৱেশ্চন থাকে মোক কমেন্ট সেকশনত জনাবা মই নিশ্চয় ৰিপ্লাই কৰিম এইটো আমাৰ 3 মিটাৰ বা 3 মিটাৰ আছে মানে লম্বাটো 3 মিটাৰ বহল আছে আৰু দীঘলটো 3 মিটাৰ আছে আমাৰ এইটো তাৰ পিছত 3 মিটাৰ দ গাঁত খান্দি কেনে আমি কি কৰিছো ইয়াৰ তলত মানে কেমিকেল আৰ্থিং দিছো আপোনালোকে চাই লোৱা এনেকা ধৰণৰ কেমিকেল আৰ্থিংটো আমি ইয়াৰ তলত 2 মিটাৰ হয়তো তাতে 8টা পুটিছো টোটেল তাৰ পিছত আমি এইবিলাক কেমিকেলটো 2 বস্তাকে ঢালিছো এটা কেমিকেল আৰ্থিংত তাৰ পিছত ইয়াৰ ওপৰত আমি আৰ্থিং ষ্ট্ৰিপ মানে জালি নিচিনা বনাই দিছো এনেকুৱা আৰ্থিং ষ্ট্ৰিপ বিলাক এনেকুৱা জালি নিচিনা বনাই দিছো ইটো হল আমাৰ 50ৰ আৰ্থিং ষ্ট্ৰিপ হয় এইটো আৰ্থিংটো মানে আমাৰ বেলেগ টাইপ বনোৱা গৈছে অলপমান মানে অলপ হেভি লাগে বুলি কৈছিলে অলপ মানে ভাল আৰ্থিং লাগে বুলি কৈছিলে এই কাৰণে এনেকৈ ৰিকুৱাৰমেন্ট কৰিলো এনেকৈ মানে বনালো আৰ্থিংটো বহুত খৰচাও গৈছে এইটো আৰ্থিং বনাওতে ভালেখিনি পইচা খৰচা গৈছে ঠিক আছে মই এতিয়া আপোনালোকক নেক্সটটো দেখুৱাও কিমান ৰিডিং আহিছে আমাৰ নেক্সটটো আপোনালোকে হেকলৈ চাই কেনে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থৈ যাবা আকৌ এবাৰ কলো আপোনালোকক এতিয়া আমি ইটো আৰ্থিংটো চেক কৰিম ইটো আমাৰ হৈ গল ইটো আমাৰ হৈ গল এতিয়া আমি ইটো আৰ্থিংটো চেক কৰিম এইটো আমাৰ পেনেলত লাগিছিলে অলৰেডি আৰ্থিংটো এই কাৰণে আমি এইটো ডিসকানেক্ট কৰি আছো প্ৰথমে ডিসকানেক্ট কৰা মানে মই আপোনালোকক অকমান কৈ লওঁ এইটো আমাৰ E1 আৰু P1 টো প্ৰথমে আকৌ এবাৰ কৈছো মই লুপ কৰি ল'ব লাগে তাৰ পিছত E2 আৰু P2 ৰ পৰা 10 মিটাৰ এটা 20 মিটাৰৰ এটা দিব লাগে ঠিক আছে মই এতিয়া ডিসকানেক্ট কৰা মানে অকমান স্কিপ কৰি দিও তাৰ পিছত চেক কৰি দেখুৱাম কিমান আহিছে আমাৰ ডিসকানেক্ট কৰা কমপ্লিট হৈ গল এতিয়া মই চেক কৰিম এতিয়া আমি ক্ৰকডাইল ক্লিপটো এতে হেপি লম ধুনীয়াকৈ নেক্সটটো আকৌ এবাৰ কৈছো মই মানে এইটো ৰিডিং চাৱাৰ আগতে আমি 20 ohmছত সেট কৰি ল'ব লাগে তে মই 20 ohmছত সেট কৰি ললো এতিয়া টেষ্ট বটনটো প্ৰেছ কৰিম এইটো আমাৰ 82 আহিছে 0.82 এইটো আমাৰ ভালে আছে এইটো ভাল আৰ্থিংয়ে আছে আমাৰ ঠিক আছে গাইস এমানখিনি চোৱাৰ বাবে ধন্যবাদ আপোনালোকক বহুত বহুত ধন্যবাদ থাকিল এনেকৈ মোৰ ভিডিও চাই যোৱা আৰু সাপোৰ্ট কৰি যোৱা